নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আছাম যাব নিউজলৈ। সৰপঞ্চসকল, আমি এটা কণ্টিনিউ ছেশ্যন আগবঢ়াই আছোঁ, এটা কণ্টিনিউ ক্লাছ আগবঢ়াই আছোঁ ডি ডাব্লি বা ডি এছ এছ আদি সকলো এক্সামৰ কেণ্ডিডেটসকলৰ বাবে, লগতে আছাম পুলিচ, ৰেলৱে আদি সকলোবিলাক যিমানবিলাক এক্সাম আপোনালোকে দিব খোজে, এই সকলোবিলাক আমাৰ প্ৰিপেৰেশ্যন কৰিব পাৰে। আমি যিবিলাক ক্লাছ আগবঢ়াই আছোঁ, চ' খুবেই ইম্পৰ্টেণ্ট, আমি কিছুমান প্ৰশ্ন আগবঢ়াই আছোঁ, জেনেৰেল মেথমেটিক্স, জেনেৰেল ষ্টাডিজ, জেনেৰেল ইংলিছৰ এটিটিউড ৰিজনিং আমি সকলোখিনি লাহে লাহে আগবঢ়াই আছোঁ আৰু আগবঢ়াই থাকিম যদি আপোনালোকৰ প্ৰত্যক্ষ ছাপোৰ্ট পাওঁ, ভালদৰে ছাপোৰ্ট পাওঁ। চ' আজি আমি 10 নম্বৰ ক্লাছটো লৈছোঁ আৰু এই 10 নম্বৰ ক্লাছত আমি এটা খুবেই ইম্পৰ্টেণ্ট কিছুমান জেনেৰেল ইংলিছৰ যিবিলাক খুবেই ইম্পৰ্টেণ্ট কমন আহি থাকে পৰীক্ষাত কমনলি, তেনেবিলাক আমি প্ৰিভিয়াছ পেপাৰৰ পৰা এক্সট্ৰেক্ট কৰিছোঁ। আৰু আজিৰ প্ৰথম প্ৰশ্নটো হৈছে যে চুজ দ্য কাৰেক্ট টেন্স, আমি কাৰেক্ট টেন্সটো চুজ কৰিব লাগে। আৰু ইয়াৰ কুৱেশ্যন 1 হৈছে, হুৱেন দ্য টিচাৰ এণ্টাৰ দ্য ক্লাছ, এ ষ্টুডেণ্ট ডেস্ক অন দ্য ব্লেকবোৰ্ড। ঠিক আছে, প্ৰথম কুৱেশ্যনটো পঢ়ি চাব, ইয়াত দুটা চেণ্টেন্স দিয়া আছে। হুৱেন দ্য টিচাৰ এণ্টাৰ দ্য ক্লাছ, এইটো গোটেইটো পাষ্ট ফৰ্মত আছে, যিহেতু আমি জানো হুৱেন আৰু হুৱেল থাকিলে বা ডব্লিউ এইচ ক্লজেৰে আৰম্ভ হ'লে মানে এইটো পাষ্ট টেন্সত থাকে। আৰু তাৰ যিটো পিছৰ চেণ্টেন্সটো যিটো বনিব, সেই ফৰ্মটো হ'ব পাষ্ট কণ্টিনিউৱাছ। ঠিক আছে, পাষ্ট কণ্টিনিউৱাছ ফৰ্মত বনিলে কি হ'ব, হুৱেন দ্য টিচাৰ এণ্টাৰ দ্য ক্লাছ এ ষ্টুডেণ্ট ৱাজ ৰাইটিং হ'ব। ঠিক আছে, ৱাজ ৰাইটিং অন দ্য ব্লেকবোৰ্ড, ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ, ৱাজ ৰাইটিং। 2 নম্বৰটো হৈছোঁ, হি অলৱেজ ড্ৰেছ টু প্ৰুভ ডেট দ্য আৰ্থ ৰিভল্ভছ এৰাউণ্ড দ্য ছান। ঠিক আছে, ইয়াত আমি এটা শব্দ মন কৰিছোঁ, দ্য আৰ্থ ৰিভল্ভছ এৰাউণ্ড দ্য ছান। ঠিক আছে, আমি এইটো চিৰহিত ঘটনা আমি সকলোৱে জানো, যিহেতু এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ হৈছে, গতিকে আমি সদায় জানো যে ভাৰ্বৰ পিছত এছ বা ই এছ লাগে। ঠিক আছে, এছ বা ই এছ লাগে। চ' ঠিক আছে, আমি ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন এ, যে হি অলৱেজ ট্ৰাইজ টু প্ৰুভ ডেট দ্য আৰ্থ ৰিভল্ভছ ৰাউণ্ড দ্য ছান। 3 নম্বৰ কৈছোঁ, হি চ' মি বাই ছানছ এণ্ড ডেজ দ্য বাছ। ঠিক আছে, হি চ' মি বাই ছানছ, ঠিক আছে, হি মোক পটককৈ দেখিলে বা পটকৈ দেখিলে, যিহেতু চ' পাষ্ট টেন্সত আছে, ইয়াৰ পাছৰ ফৰ্মটো আমি পাষ্ট টেন্সতে লিখিব লাগিব। আৰু লগতে এটা কনজাংচন আছে, দেখিছেনে, এণ্ড, এই দুয়োটা যিহেতু ৱৰ্ড, দুটা চেণ্টেন্সক তেওঁ মানে এণ্ডটোৱে কম্বাইন কৰিছে। চ' শুদ্ধ আনচাৰটো হ'ব অপশ্যন চি, ইজ দ্য কাৰেক্ট আনচাৰ, ষ্টপ। ঠিক আছে, হি চ' মি বাই চান্স এণ্ড দ্য ষ্টপ এণ্ড ষ্টপ দ্য বাছ। কুৱেশ্যন 4 আহিছোঁ, হাউ মেনি গ্লাছ অফ ৱাটাৰ ডেজ ইয়েষ্টাৰডে। ঠিক আছে, হাউ মেনি গ্লাছ অফ ৱাটাৰ, তুমি কিমান গ্লাছ খালি পানী খালা বুলি সুধিছে। ইয়াত নিৰ্দিষ্ট এটা টাইম দিয়া হৈছে, ঠিক আছে, এটা ইয়েষ্টাৰডেটো হৈছে টাইম, এটা নিৰ্দিষ্ট দিনক বুজাইছে বা টাইমক বুজাইছে। আৰু লগতে প্ৰশ্নবোধক আছে, যিটো ইণ্টাৰগেটিভ চেণ্টেন্স হৈছে, ইণ্টাৰগেটিভ চেণ্টেন্স হোৱাৰ কাৰণে যিটো আমাৰ ফৰ্মটো হ'ব, যিহেতু ইয়েষ্টাৰডে হৈছে গতিকে পাষ্ট ফৰ্মতেই বহিব। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি, ডিড ইউ ড্ৰিংক। ঠিক আছে, হাউ। আৰু তাৰ নেক্সট আহিছোঁ, চুজ দ্য কাৰেক্ট চিনোনিমছ, আমি যিহেতু প্ৰতিশব্দ বাচিব লাগে। আৰু কুৱেশ্যন 5 নম্বৰটো হৈছে, অবনোসিয়াছ, অবনোসিয়াছ মানে আমি সকলোৱে জানো, অবনোসিয়াছ মানে হৈছে বিৰক্তিকৰ বা আমনিদায়ক। ঠিক আছে, ইয়াৰ এনচাৰবিলাক, শুদ্ধ এনচাৰটো হ'ব অপশ্যনবিলাক দিয়া আছে, আৰু অপশ্যন বিটো হ'ব ইয়াৰ শুদ্ধ, ডিছগাষ্টিং, ডিছগাষ্টিং মানেও হৈছে বিৰক্তিকৰ বা আমনিদায়ক বুলি আমি ক'ব পাৰোঁ। তাৰপৰা 6 নম্বৰ হৈছোঁ, কভেনেণ্ট, কভেনেণ্ট মানে হৈছে চুক্তি কৰা বা এখন স্বাক্ষৰ কৰা বা চুক্তি কৰা। ইয়াৰ অপশ্যন এটো নহ'ব, বিটো নহ'ব, আৰু ইয়াৰ শুদ্ধ এনচাৰটো হৈছে চি, কণ্ট্ৰেক্ট, কণ্ট্ৰেক্ট মানে হৈছে চুক্তি কৰা। আৰু 7 নম্বৰটো হৈছোঁ, ডিফাৰেঞ্চ, এইটো ডিফাৰেঞ্চ মানে বেলেগ নহয়, এইটো ডিফাৰেঞ্চ মানে হৈছে যে এইটো ৰেচপেক্ট কৰা বা এটা সন্মান কৰা বুজায়। আৰু এইটো কাৰণে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি, ৰেচপেক্ট, ৰেচপেক্ট মানে হৈছে ডিফাৰেঞ্চ, আৰু ডিফাৰেঞ্চ মানে হৈছে ৰেচপেক্ট মানে সন্মান কৰা। এব্ৰগেট, এব্ৰগেট মানে হৈছে যে বাতিল কৰা বা নিষ্পত্তি কৰা, এটা হেক কৰি দিয়া। চ' ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন এ, ৰিপিল, ৰিপিল মানে হৈছে বাতিল কৰা বা নিষ্পত্তি কৰা বুলি কোৱা হয়। তাৰপিছত হৈছোঁ, চুজ দ্য কাৰেক্ট এণ্টনিমছ। ঠিক আছে, এণ্টনিমছ মানে হৈছে আমি বিপৰীত শব্দ, বিপৰীত আমি বাচিব লাগে। তাৰপিছত 9 নম্বৰো কৈছে, অমিত, অমিত মানে হৈছে তোমাৰ ছেপাৰেট কৰা বা ছেপাৰেট কৰি দিয়া বা ইয়াৰ পৰা পৃথক কৰি দিয়া। ইয়াৰ আমি যিহেতু এণ্টনিম উলিয়াইছোঁ বা ইয়াৰ বিপৰীত শব্দ উলিয়াব লাগে, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন বি, ইনক্লুড, ইনক্লুড মানে হৈছে আমি মানে গ্ৰহণ কৰি লোৱা বা লোৱা বুলি ক'ব পাৰি, আৰু অমিত মানে হৈছে এৰি দিয়া। আৰু কুৱেশ্যন 10 নম্বৰ হৈছে, ইণ্টিগ্ৰেশ্যন, ইণ্টিগ্ৰেশ্যন মানে হৈছে এটা ইউনিটি বুজায় বা এটা মানে একত্ৰিত হোৱা বুজায়, ইণ্টিগ্ৰেশ্যন মানে। বা ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ডি, ফ্ৰেগমেণ্টেশ্যন। তাৰপৰা 11 কুৱেশ্যন 11 আহিছোঁ, এক্সজষ্ট, এক্সজষ্ট মানে হৈছে ভাগৰুৱা,
বা টায়াৰ বুলি আমি ক'ব পাৰোঁ, টায়াৰ্ড হোৱা, ভাগৰুৱা হোৱা, বিৰক্তি হোৱা। ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন চি, ইনভিগৰেট। ইনভিগৰেটটো হৈছে এক্সজষ্টৰ মানে বিপৰীত শব্দ। তাৰপিছতে 12 নম্বৰ হৈছে অথেণ্টিক। অথেণ্টিক মানে হৈছে তোমাৰ ৰিয়েলিষ্টিক বা ৰিয়েল বা অৰিজিনেল বা জেনুইন বুলি আমি ক'ব পাৰোঁ। ইয়াৰ বিপৰীতটো হ'ব লাগিব কাল্পনিক বা মিছা বা আনৰিয়েল বুলি আমি ক'ব পাৰিম। তেতিয়াহ'লে ইয়াৰ অপশ্যনটো হ'ব ডি, ফিক্টিচিয়াছ। ঠিক আছে, ফিক্টিচিয়াছটো হৈছে ইয়াৰ অথেণ্টিকৰ বিপৰীত শব্দ। আৰু আমি আপোনালোকক কৈ দিছোঁ যে ইয়াৰ আমি PDFটো দি দিছোঁ আমাৰ ৱেবছাইটত, ইয়াৰ যিটো কুৱেশ্যন পেপাৰ আৰু ইয়াৰ আনচাৰ কিবিলাক আমি দি দিছোঁ, কোনটো কি হয় আপোনালোকে সকলোখিনি চাই ল'ব পাৰিব। ঠিক আছে, আনচাৰ কি, ক'ত কি হ'ব। আৰু ইয়াৰ নেক্সট আহিছোঁ চুজ দ্য কাৰেক্ট ডিটাৰমিনাৰ। ডিটাৰমিনাৰ ছিলেক্ট কৰিব লাগে। ইয়াৰ 13 নম্বৰটো কৈছে এ ডেছ বয়জ আৰ ইলিটাৰেট ইন আৱাৰ ভিলেজ। ঠিক আছে, আমাৰ গাঁৱত কিছুমান ল'ৰাহে ইলিটাৰেট, কিছুমান বুলি কৈছে, কিছু পৰিমাণে ইলিটাৰেট আমাৰ গাঁৱত আছে। ইয়াৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন এ, ফিউ হ'ব। সদায় ফিউ, এ ফিউ, ডি ফিউ এইবিলাক হৈছে সদায় প্লুৰেল আন কাউণ্টেবল নাউনৰ ক্ষেত্ৰত এইটো বহে, যিহেতু বয়জটো এছ, বয়ৰ লগত এছ আছে, যিহেতু প্লুৰেল নাম্বাৰ হয়। আৰু কাউণ্টেবল যিহেতু আমি বয়জবিলাক কাউণ্ট কৰিব পাৰোঁ, মানুহক কাউণ্ট কৰিব পাৰোঁ। ঠিক আছে, সেই গতিকে আমাৰ ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ। আৰু 14টো হৈছোঁ দেয়াৰ ইজ ডেজ হোপ অফ ইজ ছাকচেছ। ঠিক আছে, তেওঁৰ ছাকচেছৰ মানে অলপহে আশা আছে বা আমি নাই, খুব মানে কম পৰিমাণে আছে বা নাই বুলি, নাই শব্দৰ ইয়াৰ অৰ্থ হৈছে। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব লিটিল। লিটিলটো হৈছে ইয়াৰ শুদ্ধ এনচাৰ। দেয়াৰ ইজ লিটিল হোপ অফ ইজ ছাকচেছ। আৰু লিটিল আমি ডি লিটিল, এ লিটিল আমি এইবিলাক কৰোঁ ছিংগুলাৰ আনকাউণ্টেবল নাউনৰ ক্ষেত্ৰত। ঠিক আছে, যিহেতু হোপটো ছিংগুলাৰ হৈছে ইয়াত, যিহেতু এটা হোপৰ কথা কৈছে। আৰু 15 নম্বৰ আহিছোঁ ডেছ ফুড কেনট ছেটিছফাই দ্য হাংৰি মেন। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন বি, এ লিটিল ফুড। এ লিটিল ফুড কেনট ছেটিছফাইড মানে অলপ মানে খাদ্য, অলপ খাদ্য এজন ভোকাতুৰ মানুহক ছেটিছফাই কৰিব নোৱাৰে, সন্তুষ্ট কৰিব নোৱাৰে। গতিকে ইয়াৰ অপশ্যনটো হ'ব বি, এ লিটিল। তাৰপিছত 16 নম্বৰ আহিছোঁ ডেছ মিল্ক আই কেপ্ট ফৰ ইউ হেজ বিন ফিনিছড বাই হিম। ঠিক আছে, মই তোমাৰ কাৰণে অলপ গাখীৰ ৰাখিছিলোঁ আৰু সেই গাখীৰখিনি সম্পূৰ্ণৰূপে ফিনিছ কৰি দিলে তেওঁ, তেওঁ সম্পূৰ্ণখিনি খাই পেলালে। ঠিক আছে, ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ইয়াৰ অপশ্যন চি, ডি লিটল, মানে যিখিনি আছিল আৰু গোটেইখিনি তেওঁ খাই পেলালে বুলি ইয়াত কোৱা হৈছে। চুজ দ্য কাৰেক্ট প্ৰিপজিশ্যন টু দ্য ফলোয়িং। আমি প্ৰিপজিশ্যন ছিলেক্ট কৰিব লাগে। দেয়াৰ ইজ এ ব্ৰিজ ডেজ দ্য ৰিভাৰ। ঠিক আছে, ইয়াৰ অপশ্যনবিলাক দিয়া আছে অন, অভাৰ, একৰছ এণ্ড এভ্ৰুভ। ঠিক আছে, ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি, একৰছ। দেয়াৰ ইজ এ ব্ৰিজ একৰছ দ্য ৰিভাৰ, ৰিভাৰখনৰ ওপৰত আছে। ওপৰত আমি যিহেতু বহুতে ভাবিব অভাৰ বা এবভ, কিন্তু অভাৰ এবভ নহয়, যিহেতু দলংখন নদীখনৰ দুয়োপাৰে সংলগ্ন হৈ আছে। ঠিক আছে, দলংখন দুয়োপাৰে সংলগ্ন হৈছে আৰু সেই দলঙেদি মানুহবিলাক ক্ৰছ কৰি ইটো পাৰলৈ ইটো পাৰলৈ অহা যোৱা কৰে বা সেয়া তাৰ মাজেৰে যায়। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি, একৰছ। তাৰপিছতে 18 নম্বৰ হৈছোঁ চিং এ লায়ন আই ক্লাইম ড্ৰেছ দ্য ট্ৰী। এটা মই লায়ন দেখিলোঁ, লায়ন দেখি লগে লগেই এটা মোচনত যোৱা হৈছে, এটা আই ক্লাইম। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি, আপ দ্য ট্ৰী, গছজোপাৰ ওপৰলৈ মই বগাই গ'লোঁ। তাৰপিছতে 19 নম্বৰটো কৈছে এন এৰোপ্লেন ফ্লিউ ডেছ দ্য লেক, মানে এখন এৰোপ্লেন এই হ্ৰদটোৰ ওপৰেদি বা লেকটোৰ ওপৰেদি উৰি গৈছে। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চি, ইজ দ্য কাৰেক্ট আনচাৰ অভাৰ। এন এৰোপ্লেন ফ্লিউ অভাৰ দ্য লেক, আমি লেকটোৰ ওপৰেদি উৰি গৈছে। এইটো যিটো মুভমেণ্ট হৈছে, এই বস্তু অহা যোৱা কৰি আছে বা আহিছে গৈছে, সেইটো কাৰণে অভাৰ হ'ব। আৰু লাষ্টলি আমি 20 নম্বৰটো আলোচনা কৰিছোঁ দ্য 100 কিল টাইগাৰ ডেছ এ গানছত। ঠিক আছে, এইটো আমাৰ প্ৰিপেৰেশ্যন যিটো সুধিছে, ইয়াৰ অপশ্যনবিলাক দিয়া আছে আৰু ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব উইথ দ্য 100 কিল দ্য টাইগাৰ উইথ এ গানছত, যিহেতু এটা মানে ইনষ্ট্ৰুমেণ্ট, যিহেতু এটা ইনষ্ট্ৰুমেণ্টৰ কথা কৈছে বি। আৰু তলত আমাৰ আনচাৰ কিবিলাক দিয়া আছে, সকলোৱে চাই ল'ব পাৰিব কোনটো শুদ্ধ অশুদ্ধ।